নমস্কাৰ বন্ধুসকল, আপোনালোকে চাবলৈ আৰম্ভ কৰিছে দূৰণীয়া টিভি আৰু মই আজি বনাম বুট মাহৰ সৈতে কলডিলৰ ভাজি। তেল গৰম হৈ গৈছে, ইয়াত কেইটামান জিৰা দিম, লগতে পিঁয়াজ, হালধি দি দিছোঁ আৰু নিমখ এতিয়াই দি দিছোঁ। নিমখখিনি দিওঁতে এটা কথা মন কৰিব যে আপুনি যিমানখিনি শাক বনাব তাৰ ওপৰত ভিত্তি কৰিহে নিমখ দিব। মিক্স কৰি অলপমান সময় ভাজি ল'ম। এতিয়া মই ইয়াত কলডিলখিনি দি দিম। মিক্স কৰি দিম, ভালকৈ লৰাই দিম গোটেইখিনি। কলডিল কাটোতে পাতৰ তাত নিমখ দি ল'ব আৰু নিমখ দি পানীয়ে ধুই পেলাব গোটেই কলডিলখিনি। এতিয়া ইয়াত আঠা আঠা নেলাগে আৰু কলডিলখিনি বগা হৈ থাকে, নহ'লে ক'লা পৰি যায় কলডিল। এয়া হৈ গৈছে। এতিয়া মই ঢাকনখন মাৰি অকণমান সময় সিজিবলৈ দিম। আলু দিয়া নাই, যদি ইচ্ছা কৰে আলু দি দিব পাৰে। এয়া মই কলডিলখিনিত বুটমাহ দি দিলোঁ। বুটমাহখিনি ভালকৈ মিক্স কৰি দিম। বুটমাহখিনি এক ৰাতি মই তিয়াই থৈছিলোঁ পানীত, তেতিয়া ধুনীয়াকৈ ফুলি যায়, তেতিয়াহে খাবলৈ ভাল লগা হয়। গোটেইখিনি মিক্স কৰি দিম। ঢাকনখন মাৰি আকৌ অলপ সময় সিজিবলৈ দিম আৰু মাজে মাজে লৰাই থাকিম। অলপ সময়ৰ পাছত কলডিলৰ পৰা যিখিনি পানী ওলাইছিলে সেইখিনি শুকাই গৈছে। বহুতে কলডিল কল ফুল বুলিও কয়, যি কি নহওক বাৰু, কলডিল এইটো মোৰ ভীমকলৰ কলডিল আছিলে। পাহাৰীয়া কলডিল আৰু ভীমকলৰ কলডিল খাই বেছি সোৱাদ হয়। চেনিকলৰ কলডিল খাব পাৰি, জাহাজী কলৰ কলডিল নেখায়। তিতা তিতা লাগে নেকি? মই নেখাওঁ আচলতে তিতা লাগে বুলি। এতিয়া চাই ল'ম বুটমাহ সিজিছে নে নাই। বুটমাহ সিজিছে। গেছৰ ফ্লেমটো এতিয়া মই অলপমান কম কৰি দিম, অলপ জলকীয়া গুড়া দি দিম। কলডিল অলৰেডি সিজিলে, বুটমাহখিনি সিজিলে নমাই থৈ দিব পাৰিম আৰু। বুটমাহ অলৰেডি অলপ অলপ সিজিলেই, এইখিনি জলকীয়া গুড়াখিনি মিক্স কৰি গেছৰ ফ্লেমটো ল' কৰি থৈছোঁ, অকণমান সময় সিজিবলৈ দি নমাই থৈ দিম। এয়া মোৰ বুটমাহৰ সৈতে বা কলডিলৰ সৈতে বুটৰ ভাজি। বনাই চাব কেতিয়াবা, খাই খুব ভাল লাগে কলডিলৰ সৈতে বুটমাহৰ ভাজি। তো ইমানে ভিডিঅ'টো, যদি ভাল লাগিলে লাইক এটা কমেণ্ট কৰি দিব। ধন্যবাদ।